গ্ৰাম্য অসম ব্যৱসায় সংস্থাৰ বঙাইগাঁও জিলা সমিতি গঠনৰ উদ্দেশ্যে আজি বঙাইগাঁও জিলাৰ কীৰ্তন পাৰ্ক এখনি বিশেষ সাধাৰণভাৱে অনুষ্ঠিত হৈছে। ইয়াতে বঙাইগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ আৰ পি হোল্ডাৰসকল আহি যিবিলাকৰ আৰ পি লাইচেঞ্চ লৈ ঔষধ ব্যৱসায় কৰি আছে তেখেতসকল আহি ইয়াত সমবেত হৈছে। আমি এইকাৰণেই সাংগঠনিক দিশটোৰ প্ৰতি লক্ষ্য ৰাখিছোঁ, যিহেতু আপোনালোকে জানে যে 1940 আৰু 1945 এক্ট অনুসৰি আমাৰ যিখন লাইচেঞ্চ ইয়াত প্ৰদান কৰিছিলে এই লাইচেঞ্চখনৰ সম্পৰ্কত ইতিমধ্যে সেই আও পুৰণি আইনৰ মতে আজি চলি থকা সম্ভৱ নহয়। গতিকে এই আও পুৰণি আইনবিলাক চৰকাৰে সংশোধন কৰি আমাক এটা নতুন আইনৰ জৰিয়তে আমাৰ এই মানুহখিনিক এই আৰ পি লাইচেঞ্চৰ জৰিয়তে যাতে ঔষধ যোগান ধৰিব পাৰোঁ তাৰ কাৰণে আমি চৰকাৰৰ ওচৰত ডিমাণ্ড দিছোঁ। আৰু ডিমাণ্ড দিয়াৰ লগে লগে আমি অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ যিমান আমাৰ আৰ পি হোল্ডাৰ সদস্য আছে তেখেতসকলক আমি বিচাৰি উলিয়াবৰ কাৰণে অসমৰ বিভিন্ন জিলাত আমি জিলা সমিতিসমূহ গঠন কৰি আমাৰ সংগঠন শক্তিশালী কৰিছোঁ। আৰু তেখেতসকলৰ শক্তিশালী সংগঠনৰ ভেটি আমি মজবুত কৰাৰ লগতে তেখেতসকলৰ দুখ দুৰ্দশাৰ সময়ত আমি কেন্দ্ৰীয় সমিতি আহি থিয় হৈছোঁ। আজি সভাৰ উদ্দেশ্য আছিল আমাৰ ইমান জিলাখন পূৰ্ণাংগ পৰ্যায়ত গঠন কৰাৰ উদ্দেশ্যে আমি আহিছোঁ আৰু আমাৰ কাৰ্যসূচী চলি আছে আৰু সন্ধিয়া সময়ৰ পিছতে আমি বঙাইগাঁও জিলাখন শক্তিশালীভাৱে গঠন কৰিবলৈ সক্ষম হ'ম বুলি ভাবিছোঁ। আচ্ছা, আপোনালোকৰ যি আৰ পি লাইচেঞ্চ লৈ যিসকলে ইতিমধ্যে ফাৰ্মাচি কৰি আছে সেইটো সিহঁতে যদি কেতিয়াবা বিপদত পৰে আপোনালোকৰ পৰা কেনেকুৱা হেল্প হ'ব? আমি সংগঠন কৰাৰ উদ্দেশ্য এইটো, আমি প্ৰকৃততে মানে কি হৈছে, আমি সময়ৰ লগত পৰিৱৰ্তন এটা আমি আমাৰ ফাৰ্মাচী যিখিনি আৰ পি ফাৰ্মাচী আছে তেওঁলোকক আমি এটা সংস্কাৰ সাধন কৰিব বিচাৰিছোঁ। আৰু এই সংস্কাৰ সাধন কৰিবলৈ যাওঁতে আমি আমাৰ নিজৰ মানুহখিনিৰ মাজত প্ৰচাৰ চলাইছোঁ, লগতে আৰু আমাৰ কিছুমান অসুবিধা আছে যিখিনি আমি কৈছোঁ। আমি সংগঠিত হোৱাৰ উদ্দেশ্য হৈছে যে কিছুমান আও পুৰণি আইনৰ আওতাত পৰি আমি কিছুমান কাম কৰাত অসুবিধা হৈ গৈছে। গতিকে এইখিনি আমি দূৰ কৰিবৰ কাৰণে আমি চৰকাৰক অনুৰোধ জনাইছোঁ, যোৱা 15 তাৰিখে আমি একেলগে আমি 22খন জিলাই একেটা সময়তে আমি প্ৰত্যেক জিলাৰ সন্মানীয় ডি চি মহোদয়ৰ যোগেদি আমি প্ৰধানমন্ত্ৰী মহোদয়লৈ আমি দিছোঁ, তাৰ আগত আমি কেন্দ্ৰীয় পৰিয়াল আৰু স্বাস্থ্য বিভাগৰ মন্ত্ৰীলৈ দিছোঁ আৰু ড্ৰাগ কণ্ট্ৰলাৰ জেনেৰেল তেওঁলোকলৈ আমি মেমৰেণ্ডাম দি আছোঁ। মানে আমি ভাবিছোঁ যে এখন আও পুৰণি আইন সংশোধন কৰি আমাৰ এই শিক্ষিত নিবনুৱা যুৱকসকল যিসকলক অভিজ্ঞতা আৰু শিক্ষাৰ ওপৰত নিৰ্ভৰ কৰি আমাক লাইচেঞ্চ প্ৰদান কৰিছিলে তেওঁলোকক গভৰ্ণমেণ্টৰ স্কিল ডেভেলপমেণ্ট স্কিমৰ আণ্ডাৰত প্ৰশিক্ষণ দি হ'লেও আমাক এজন মানে পূৰ্ণাংগ পৰ্যায়ত আমি ডক্টৰ নিদান পত্ৰ চাই আমি যাতে সকলো ধৰণৰ ঔষধ ৰাইজৰ মাজত বিলাই আমি জনসেৱা কৰিব পাৰোঁ সেয়াহে আমি এইখিনি কাম কৰিবলৈ আগবাঢ়ি আহিব গৈ আছোঁ। বাকী ফাৰ্মাচীসকলক কি আহ্বান জনাব যিহেতু এতিয়ালৈকে আপোনালোকৰ সংগঠনৰ লগত জড়িত নাই? মানে আমি আমাৰ নিজৰ সংগঠনৰখিনিক জনাব বিচাৰোঁ যে আপোনালোকৰ এই মিডিয়াৰ জৰিয়তে তেওঁলোকে আমি যি নিয়মৰ মতে চলিব লাগে তেওঁলোকে সেই নিয়মৰ মতে চলক। আৰু লগতে আপোনালোকক আৰু এটা অনুৰোধ জনাব বিচাৰিছোঁ, যিসকলৰ লাইচেঞ্চ নথকা ফাৰ্মাচী চলাই আছে সেইখিনি মানে যেনেকৈ সন্ত্ৰাসবাদী কোনো ধৰ্ম নাই জাতি নাই সেইখিনি কি আমি নিজেও নাজানো, সেই বদনামটো আমালৈ অহাৰ কাৰণে আমাৰ মাজত মানে মনত অলপ দুখ লাগে যে ক'ৰবাত এখন যদি লাইচেঞ্চ নথকা মানে ফাৰ্মাচী পোৱা যায় বা পায় চিল কৰে তেতিয়া আমাৰ সেইখিনি আঙুলি টোৱাই দিয়ে, মানে গাঁও অঞ্চলত থকাৰ কাৰণে আচলতে আমালৈকে আঙুলি টোৱাই দিয়ে, সেইটো বৰ দুখৰ বিষয়। গতিকে আপোনালোকৰ যোগেদি জনাব বিচাৰিছোঁ যে যিসকলে অবৈধভাৱে ব্যৱসায় কৰিছে তেওঁলোকক কি আছে শাস্তি ভাৰতীয় সংবিধানৰ মতে তেওঁলোকক প্ৰদান কৰক আৰু আমাৰখিনিৰ মাজত এইবিলাক কোনো নাই আৰু আমাৰ ধুনীয়াকৈ আমাৰ সময় সাপেক্ষে তেওঁলোকে নৱীকৰণ কৰি ধুনীয়াকৈ চলাই আছে আৰু আমি এই ক্ষেত্ৰত আমি তেওঁলোকক সম্পূৰ্ণভাৱে সজাগ কৰি আহি আছোঁ। আমাৰ লক্ষ্য উদ্দেশ্য কেন্দ্ৰীয় সমিতি সেই আৰু আমি সজাগতা সৃষ্টিৰ মাজেৰে আমি জনসেৱা কৰি আহিছোঁ। ঠিক আছে। সৌন্দৰ্য চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি? কেৱল স্কিনখনেই নহয়, স্কিনৰ লগতে চুলি কুচায়ো সৌন্দৰ্য নবঢ়ায় জানো, লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। মুকলি হ'ল জেনাৰ বিউটি ষ্টুডিঅ' এণ্ড স্পা চালুন, য'ত এভেইলেবল ভিন্ন ফেচিলিটিজ। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিংর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে।
গতিকে দেরি কিহৰ, আজিয়ে ভিজিট কৰক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাঙ্ক, জোরোড, গুৱাহাটী। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বৰত।